কিছুমান নিয়ম আমাৰ প্ৰয়োজনো আছে, কিন্তু যে এটা ৰক্ষণশীল নীতি বা এটা ৰক্ষণশীল আদৰ্শ মই ধৰি ৰাখি ইয়াৰ পৰা আগবাঢ়িব নিদিওঁ বুলি যদি এনেকৈ খামুচি ধৰি থাকোঁ, নেভাৰ, এইটো কেতিয়াও ধৰি ৰাখিব নোৱাৰি, এইটো এটা সময়ত ছিঙি যায়। যেনেকৈ এটা উদাহৰণ দিলোঁ, চাইকেল চলোৱাৰ কাৰণে পিটিছিল, তেওঁৰ সন্তানে স্কুটি চলাই কলেজত গৈছে। নাকফুলি পিন্ধিব লাগে, হিজাব পিন্ধিব লাগে বুলি কৈছিল, আজি 15 বছৰ পিছত সেইখন সমাজত ছেল্ফ ডিফেন্সত ল'ৰাৰ লগত সমানে দৌৰিব পাৰিছে, সমানে প্ৰতিৰক্ষা বিভাগত কাম কৰিছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নামত প্ৰায়ে এটা অভিযোগ যে মই সদায় নেগেটিভ কথা কওঁ, সকলো কামৰে প্ৰায় বিৰোধিতা কৰোঁ, কিন্তু আচলতে মই নেগেটিভ বুলি মই নিজক কেতিয়াও ভবা নাই। মই ভাবোঁ আচলতে সাধাৰণ মানুহখিনিয়ে য'ত চিন্তা কৰে তাতকৈ মোৰ চিন্তাটো অলপমান গতিশীল বা তাতকৈ আগবঢ়া বুলিয়ে মই ভাবি লওঁ, আৰু সেইটো মই পজিটিভ বুলিয়ে কওঁ। মই নিজক প্ৰগতিশীল বুলিয়ে কৈছোঁ। স্থিৰ হৈ থকা অথবা কেৱল এটা মতাদৰ্শৰ মাজতেই থাকি, সীমাবদ্ধতাৰ মাজত থাকি মানুহ কেতিয়াও গতিশীল অথবা প্ৰগতিশীল হ'ব নোৱাৰে। যিয়েই নহওক, মই মূল কথা ক'ব বিচাৰিছোঁ, এটা কথাই মোক এই মুহূৰ্তত মানে খুন্দা মাৰি আছে, সেই কথাটো হ'ল, এই যে মই কৈ আছিলোঁ যে আমি গতিশীল বা আমি প্ৰগতিশীল চিন্তাত বিশ্বাস কৰোঁ, কেনেকৈ গতিশীল, কেনেকৈ প্ৰগতিশীল, আৰু সেই চিন্তাত বিশ্বাস কৰাৰ ফল কি? আজিৰ পৰা মাত্ৰ 15 বা 20 বছৰ আগৰ কথা, মোৰ বাইদেৱে আৰু বাইদেউৰ প্ৰায় সমনীয়া দুয়োগৰাকীয়ে তাৰমানে মেট্ৰিক পৰীক্ষা দিব তেনেকুৱা কথা, আৰু তেওঁলোকে কি কৰিছে যে চাইকেল চলাব আৰম্ভ কৰিছে। তো হঠাৎ এজন মৌলবীয়ে দেখা পালে, হা, ছোৱালীয়ে চাইকেল চলাইছে। মোৰ বাইদেউৰ সম্পৰ্কীয় যিগৰাকী মানে বান্ধৱী আছিল, সেই ছোৱালীজনীক উখনা যে থাকে উখনাৰে পিটন দি দিলে, ছোৱালী হৈ হাৰগৰু হৈছে তহঁতে চাইকেল চলাবি, আৰু এনেকৈ মানে হাইস্কুলত নাম লগাইছে তহঁতে পঢ়িবি, আৰু তহঁতে কলেজত বা স্কুলত চাইকেল লৈ যাবি। তাৰপিছৰ পৰা তাৰমানে কি হ'ল, বাইদেউহঁতে বা সেই বাইদেউৰ বান্ধৱীগৰাকীয়ে চাইকেল চলাব নোৱাৰা হ'ল। মানে এগৰাকী মানে বৰমূৰীয়া অৰ্থাৎ মৌলবীয়ে কৈছে। ঠিক তাৰ পৰা মাত্ৰ 7 বছৰ পিছত মৌলবীগৰাকীৰ ছোৱালীয়ে স্কুটি চলাই কলেজত গৈছে। এই যে মোৰ চিন্তাবোৰ নেগেটিভ বুলি কৈ থাকে বা প্ৰগতি মানে নেগেটিভ বুলি কৈ থাকে, যে মই সমাজৰ বিৰোধী কথাবিলাক কৈ থাকোঁ, কিন্তু কি হ'ল, 7 বছৰ পিছতে কেনেকুৱা ইউটাৰ্ণ মাৰি দিলে যে চাইকেল চলোৱাটো য'ত অপৰাধ তাত কিন্তু স্কুটি চলাই কলেজত গৈছে। কাৰ ছোৱালীয়ে গৈছে? সেই মৌলবীগৰাকীৰ ছোৱালীয়ে গৈছে। আমি কিয় প্ৰগতিশীল নহ'ম, আমি কিয় গতিশীল নহ'ম, চাওক তেতিয়া কিন্তু কোনেও প্ৰতিবাদ কৰা নাই। চাওক, শিক্ষাই মানুহক এনেকুৱা এটা দিশলৈ গতি কৰাই দিলে যে মানুহে শিক্ষাৰ পোহৰ পোৱাৰ লগে লগে সেই মৌলবীগৰাকীয়ে এতিয়া নিমাত হৈ থাকিল যে নাই, মোৰ ছোৱালী স্কুটি চলাই কলেজত যাব লাগিছে, তেওঁ ভাল মানুহ। তো মৌলবীগৰাকীৰো চিন্তা সলনি হৈ গ'ল। কিন্তু চাওক, যেতিয়া সেই উখানাৰে পিটিছিল, সেই চিন্তাটো যিয়ে নহওক, সেই বায়াগৰাকীৰ খুব সোনকালেই বিয়া হৈ গ'ল। মই কাহিনী আৰম্ভ কৰিছোঁ। তাই মেট্ৰিক দিব আৰু খুব চোকা, অংকত চোকা, বিজ্ঞানত চোকা, সকলো দিশতে চোকা, আৰু হঠাৎ এটা ভাল বিয়াৰ প্ৰস্তাৱ আহিল, ৰজা ল'ৰাজন ভাল, দেউতাই নিদিব। কিন্তু মানে সেই কেইজনমান বৰমৰীয়া, কেইজনমান সেই আমাৰ সম্পৰ্কীয় বৰমৰীয়া, তেওঁলোকে, হা, ইমান ভাল ঘৰৰ পৰা আহিছে, এতিয়াও বিয়া নিদিব, ছোৱালীক কি সাৰ গৰু বনাবি নেকি? এটা সময়ত দেউতাক কনভেন্স কৰি ল'লে,
আৰু আমি তেতিয়া সৰু, মইতো এতিয়া হ'লেতো কি প্ৰতিবাদ কৰিলোহেঁতেন যে এনেকুৱা এগৰাকী ছোৱালীৰ মানে প্ৰায় 18 বছৰ হোৱা নাই, সেইখিনি সময়ত কেনেকৈ বিয়াৰ কথা ভাবিব পাৰিলে? এইটো প্ৰায় আজিৰ পৰা 18-20 বছৰ আগৰ কথা। তো বাইদেউগৰাকীৰ বিয়া হৈ গ'ল, ঠিকে আছে, যিয়ে নহওক, বিয়া হোৱাৰ পিছত যেতিয়া বাইদেউগৰাকী মানে শহুৰৰ ঘৰলৈ অহা যোৱা কৰিব বা আমাৰ ঘৰলৈ অহা যোৱা কৰিব, সেইখন ঘৰত থাকিব, বোৰ্খা পিন্ধি অহা যোৱা কৰিব লাগিব, এটা চৰ্ত। দ্বিতীয় চৰ্তটো হৈছে, মই নাম পাহৰিছোঁ, যে ইয়াত যে পিন্ধে, ইয়াত পিন্ধিলে চাগে এইটোক নাকফুলি বুলি কয়, ইয়াত যে পিন্ধে এইটোক মই নামটো নাজানো, ইয়াত পিন্ধা যিটো গহনা, সোণৰ গহনা, এইটো পিন্ধিবই লাগিব। আৰু বাইদেউ কৈছিলে যে আজিৰ তাৰিখত এইবিলাক মানুহে নিপিন্ধে, বা কোনো মানুহে কোনো ব্যক্তি স্বাধীনতাৰ কথা এটা আছে যে তেওঁ কি পিন্ধিব কি খাব, গতিকে মোক এইটো জোৰ জবৰদস্তি কিয় পিন্ধাব, মই এইটো নিপিন্ধো। কিন্তু সেইখন বাইদেউৰ যিখন গাঁৱত বিয়া হ'ল, সেইখন গাঁৱৰ মানুহ বা এচাম মানুহৰ চিন্তাধাৰা যে যদি এইটো নিপিন্ধে তেতিয়াহ'লে মানে আমি মানে কইনাই গ্ৰহণ নকৰোঁ, এনেকুৱা এটা ভয়ংকৰ পৰিৱেশ হৈ গ'ল। যিয়ে নহওক, বাইদেউৱে নিপিন্ধে আৰু সেইখন ঘৰৰ মানুহে মানি নলয়। আমাৰ দেউতা এগ্ৰেছিভ হৈ গ'ল যে ছোৱালীয়ে যিটো নিপিন্ধিব সেইটো কিয় বলপূৰ্বক পিন্ধাব। তাৰপিছত কি হ'ল, যিয়ে নহওক, বাইদেউৱে তেনেকৈ নাক ফুলি আৰু সম্পূৰ্ণৰূপে কি কয় হিজাব পিন্ধি অহা যোৱা কৰিব লগা হ'ল, যিটো বাইদেউৰ কাৰণে বা বাইদেউৰ জীৱনৰ কাৰণে, বাইদেউ পঢ়ি থকা সময়ত আটাইতকৈ যে বাইদেউ পঢ়ি থকা সময়খিনি বিয়া দিয়া হ'ল। তাৰপিছত বাইদেউৱে আচলতে বহুত ভালকৈ পঢ়িব বিচাৰিছিল, ডাঙৰ সপোন আছিলে, আৰু বাইদেউক সেই ডাঙৰ সপোন হত্যা কৰা হ'ল, বিয়া দি দিয়া হ'ল। তাৰপিছত তেওঁলোকে কিছুমান এগ্ৰেছিভ মানে ৰক্ষণশীল চিন্তাধাৰাৰ মাজত পেলাই দিয়া হ'ল। যিয়ে নহওক, এটা সময়ত প্ৰায় 3-4-5 বছৰ পিছত এই নাকত পিন্ধা এইটো নাম ক'ব নোৱাৰিলোঁ কি বুলি কয় বা বাইদেউ গুচাই দিলে। বাইদেউক সেইখিনি এলেকাৰ কিছুমান মানুহে ক'লে যে নহয়, এইখিনি এলেকাত আমাৰ আটাইতকৈ জনা বুজা শিক্ষিত মানুহ এগৰাকী আহিছে, গতিকে এইগৰাকী ভাল মানি ল'লে। মই আটাইতকৈ ভাল খবৰটো এতিয়াহে দিম, সেই বাইদেউগৰাকীৰ যে 3গৰাকী ছোৱালী আছে। বাইদেউৱে হয়তো ল'ৰা সন্তান বিচাৰি 3গৰাকী ছোৱালী হ'ল। তাৰপিছত বাইদেউ এতিয়া ছোৱালী 3গৰাকীক লৈয়ে সন্তুষ্ট, বিহিন্দেও সন্তুষ্ট। আৰু সেই ডাঙৰ ছোৱালীগৰাকী আমি মাইনা বুলি মাতোঁ, হঠাৎ মোৰ পৰামৰ্শ বিচাৰিলে যে মই ছেল্ফ ডিফেন্সত যাব খোজোঁ, মই পুলিচত যাব খোজোঁ, গতিকে মই ছেল্ফ ডিফেন্স শিকিব খোজোঁ। মই ক'লোঁ যে খুব ভাল কথা, কোনো এতিয়া কোনো ধৰণৰ প্ৰতিবাদ, কোনো ধৰণৰ বাধা নোহোৱাকৈ তাই ৰাতিপুৱা ধুনীয়াকৈ 5 বজাত গৈ ছেল্ফ ডিফেন্স শাৰীৰিক প্ৰতিৰক্ষাৰ ইয়াত নাম লগাইছে। আৰু তাত মানে যিটো ড্ৰেছ পিন্ধি যিবিলাক কাম কাজ শিকায় সেই ফটো মোক দুখন পঠাই দিছে। এই যে আমি কৈ আছোঁ সমাজখন গতি কৰা নাই, সমাজখন ৰক্ষণশীল হৈ আছে, যিখন সমাজে হিজাব পিন্ধাৰ নিপিন্ধাৰ কাৰণে বাইদেউক গ্ৰহণ ল'ব যে হিজাব পিন্ধিব লাগিব, ইয়াত নাক কি নাকত থকা সেইটো নাকপালিচ নেকি সেইটো পিন্ধিবই লাগিব বুলি জোৰ কৰা সমাজখনে আজি মাত্ৰ 15-16 বছৰ ব্যৱধানত সেই ছোৱালীজনীক আজি ছেল্ফ ডিফেন্স শাৰীৰিক প্ৰতিৰক্ষা মানে প্ৰশিক্ষণ লোৱাৰ কাৰণে পঠাব পাৰিছে তেওঁলোকৰ মাতৃয়ে, তেওঁলোকৰ পিতৃয়ে, তেওঁলোকৰ ককা আইতা সেই সমাজখনে এতিয়া কিন্তু মানি ল'ব পাৰিছে। কিছুমান নিয়ম আমাৰ প্ৰয়োজনো আছে, কিন্তু যে এটা ৰক্ষণশীল নীতি বা এটা ৰক্ষণশীল আদৰ্শ মই ধৰি ৰাখি ইয়াৰ পৰা আগবাঢ়িব নিদিওঁ বুলি যদি এনেকৈ খামুচি ধৰি থাকোঁ, নেভাৰ, এইটো কেতিয়াও ধৰি ৰাখিব নোৱাৰি, এইটো এটা সময়ত ছিঙি যায়। যেনেকৈ এটা উদাহৰণ দিলোঁ, চাইকেল চলোৱাৰ কাৰণে পিটিছিল, তেওঁৰ সন্তানে স্কুটি চলাই কলেজত গৈছে। নাক ফুলি পিন্ধিব লাগে, হিজাব পিন্ধিব লাগে বুলি কৈছিল, আজি
পোন্ধৰ বছৰ পিছত সেইখন সমাজত ছেল্ফ ডিফেন্সত ল'ৰাৰ লগত সমানে দৌৰিব পাৰিছে, সমানে প্ৰতিৰক্ষা বিভাগত কাম কৰিছে। তো মই মানে আটাইতকৈ মানে নিজেই মানে গৌৰৱান্বিত হৈছোঁ যে মোৰ কথাটো মোৰ ভাগিনে শুনিছে, সেই সমাজখনেও মানি লৈছে। আপুনি কিন্তু মই এইটো ক'ব খোজা নাই যে মই সেই মানুহখিনিৰ বিৰোধ কৰিছোঁ, মোৰ বিৰোধিতা কৰাৰ নাই। কাৰণ কথা হ'ল যে পৰিৱৰ্তন হ'বই, পৰিৱৰ্তনক কোনো বাধা দি ৰাখিব নোৱাৰে। পোন্ধৰ বছৰ আগত য'ত চাইকেল চলোৱা নিষেধ, তাৰপিছত য'ত হিজাব পিন্ধি নাকফুলিৰ ইয়াত নাকফুলি পিন্ধিব লাগিব, সেইটো নিয়ম আছিল, উঠি গ'ল। আমাৰ মিয়াৰ, মই কৈছোঁতে আমি এইটো এটা মিয়া পৰিয়ালত ডাঙৰ দীঘল হোৱা, আৰু সেই মিয়াৰ পোৱালি এটা, এতিয়া মিয়াৰ পোৱালি বুলি কৈছোঁ, তো মিয়াৰ পোৱালি এটা কি কৰিছে, ছেল্ফ ডিফেন্সত গৈছে আৰু ভৱিষ্যত পৰিকল্পনা তাইৰ, মই এজন ভাল পুলিচ অফিচাৰ অথবা প্ৰতিৰক্ষা বিভাগত কাম কৰিব খোজোঁ। ঠিককৈ মোৰ ডাঙৰ ভাগিনা আৰু আছে, তেওঁলোকৰো সিদ্ধান্ত তেনেকুৱাই। হেৰি, মোৰ মানে আজিৰ ভিডিঅ'ৰ উদ্দেশ্য এইটোৱেই যে হেৰি ডাঙৰীয়াসকল, আপোনালোকে য'ত এইবিলাক কামৰ বিৰোধ কৰিছিল যে ল'ৰা ছোৱালীক 9-10ৰ ওপৰত পঢ়াব নালাগে, এতিয়া কিন্তু আপোনাৰ ল'ৰা ছোৱালীক 9-10 নহয় কলেজলৈকে পঢ়াই আছে, চাইকেল চলাব নালাগে, স্কুটি চলাই আছে। আজিৰ সেই পিছপৰা মিয়া অঞ্চলৰ ছোৱালীয়ে শাৰীৰিক প্ৰতিৰক্ষাৰ বাবে ট্ৰেইনিং ল'ব পাৰিছে, সগৌৰৱে গৈছে আহিছে। গতিকে যদি কোনো শিক্ষিত মানুহে, প্ৰগতিশীল মানুহে যদি কোনো চিন্তাৰ কথা কয়, প্ৰগতিশীল চিন্তাৰ কথা কয়, তাত আচলতে বাধা দিয়াতকৈ সহমত কৰাই ভাল। কোনো সময়ক, পৰিস্থিতিক বা এটা ধাৰণাক, এটা আদৰ্শক আমি বান্ধি ৰাখিব নোৱাৰোঁ। কি হ'ব, পৰিৱৰ্তন বাঞ্ছনীয়, পৰিৱৰ্তন হ'বই। মোৰ আজি ভাল লাগিছে যে মোৰ ভাগিনে সেই ছেল্ফ ডিফেন্সৰ ফটো মোক পঠাই দিছে, মোৰ খুব মনটো ভাল লাগিছে। তো মোৰ ভাগিনলৈ মোৰ শুভকামনা থাকিল, মোৰ ভাগিনজন আগবাঢ়ি যাওক, সকলোৰে ভাগিন এনেকৈ আগবাঢ়ি যাওক, যাতে আমাক কোনোবাই পিছপৰা বুলি হাঁহিব নোৱাৰে, আমাক কোনোবাই ৰক্ষণশীল বুলি ক'ব নোৱাৰে। আমি প্ৰগতিশীল, আমি প্ৰগতিশীল চিন্তাত বিশ্বাসী। কিবা ভুল ক্ৰতি হ'লে আঙুলিয়াই দিব, আৰু যদি আপোনাৰ আঘাত লাগিছে তাৰ বাবে মই দুঃখিত, যদিও দুঃখিত কিন্তু এইটো কথা আকৌ কওঁ, সময় পৰিস্থিতি গতিশীল, গতিকে উন্নতিৰ দিশত সদায় গতি কৰি থাকিব। ধন্যবাদ।